Hello everyone, এই ভিডিওটো আসলতে মই আগতে ৰেকৰ্ড কৰা কিন্তু দিবলেহে সময় পোৱা নাছিলো। বাট যিকি নহওক দেৰিকে হলো আজি আপলোড কৰি দিছো আৰু এয়া চাওক এয়া মই প্ৰথমতে এই ধৰণৰ জানলা ৰুটি হেকা জানলা এখন দি লৈছো। আপোনালোকৰ ওচৰত যদি জুই হাল আছে তেনেহলে এঙেঠাটো পুৰি ল'ব পাৰে। এয়া মই কেঁচা আম দুটা দিছো, লগতে নহৰু কেইফুটামান আৰু কেঁচা জলকীয়া দুটা। জ্বলা আপোনালোকে যদি বেছি খায় তেনেহলে জলকীয়া আৰু কেইটামান দি ল'ব। মই বৰ বেছি জ্বলা খাব নোৱাৰো, সেইকাৰণে মই দুটাহে দিছো। আৰু এয়া চাওক এই ধৰণে ভালকৈ জুইতে হেকি ল'ব। আমটো সিজোতে অকমান সময় লয়। এয়া আমাৰ গোটেইখিনি হৈ গ'ল। এতিয়া আমৰ বাকলিখিনি এৰুৱাই লৈছো, লগত এই জলকীয়া কেইটাও লৈ লৈছো আৰু নহৰু কেইফুটা। আৰু ইয়াত মই অলপমান পুদিনা দি লৈছো, যেহেতু এতিয়া পুদিনা সিজনে হয় গতিকে অলপমান পুদিনা দি লৈছো। লগত নিমখ দিছো, লগত মই অকমান কুলা নিমখো দি লৈছো গোন্ধটোৰ কাৰণে। আৰু এয়া শেষত অকমান কেঁচা মিঠাতেল। এতিয়া গোটেইখিনি ভালকৈ সানি ল'ব আৰু আমাৰ কেঁচা আমৰ চাটনি ৰেডি। কেনেকুৱা পালে কমেন্ট বক্সত জনাবলৈ নাপাহৰিব। থেংক ইউ।